লাগাই লৈ গল। নমস্কাৰ সকলোকে, আকৌ আজি ওলালো পূজা বুলি, আৰু আজি গৈ আছো টুকুৰা, আৰু আমি এনেকে ভাঙা ফুটা ৰাস্তাদি গৈ আছো। এইবাৰ আৰু কিবা উল্টা নেকি, বানপানী এতিয়াহে হৈ আছে আমাৰ এইপিনে, আপোনালোকৰ ফালে কেনেকুৱা কমেণ্ট কৰিবচোন। আমি যদি এনেকে ক'ৰবাত ওলাও, বেটাই মানে টোপনি মাৰিবই একবাৰ হলেও, মানে পুৰা মজাকে টোপনি গৈছে। আমাৰ এইফালে ৰাতিপুৱা পুৰা বৰষুণ দিছিল, কিন্তু বতৰ এতিয়া পুৰা ৰ'দ দিছে, ফাটা ফাটি পুৰা পূজা চাব ভাল হ'ব। আহি পালো ডেষ্টিনেশ্যন, আহি পাৰ্কিং কৰিলো, আৰু জেগাটো বেয়া হৈ আছে বৰষুণ দিয়াৰ কাৰণে, আৰু ইয়াতে গাড়ী অলপ অলপ শ্লিপো কৰে। আহি দেখিলো ইমান ট্ৰাফিক আৰু মানুহৰ ইমান ভিৰ, মানে যাবলৈ জেগাই নাই, গেটটো এতিয়ালৈকে পোৱাই নাই। এইটো কিবা ভাল লাগিছে ডিজাইনটো। অলপমান আহিয়ে চুনা লগাই লৈ গল ইহঁতে, 70 টকা লৈ গল। কি কম, ইয়াতে আহিলে বেছিভাগ কপালে দেখা পাব, আৰু যিটো লেভেলত গৰম দিছে, মানে যাব টান পাই আছো মই, গম পাইছা না, এনেকুৱা ভিৰত ওপৰত উঠা যাব জানো, একদম ঠেলা হেঁচা ঠেলা হেঁচাকে গৈ আছো। আৰু মই বাবুক লোৱা নাই, কেমেৰা লৈছো, সি আগ বাবুক লৈ লবা দিছো। আৰু এই মাইনাটো আমাৰ ভিডিঅ' চাই পেলাই তো ফটো মাৰে লৈ আছে, এনেকে এনেকুৱা ভিডিঅ চোৱা মানুহ দেখিলে বহুত বেছি ভাল লাগে, মনটো বহুত ভাল লাগে, গম পাইছে না। ইয়াতে আহি পুৰা ব্ৰাদাৰ গিলাক লগ পালো, যিসকলে আমাৰ ভিডিঅ চাই এনেকুৱা লগ পালে সঁচাকে কিবা এটা ভাল লাগি যায়। আৰু আপোনালোকে এনেকে মৰম ছাপোৰ্ট কৰি যাব, আৰু আপোনালোকক ভাল ভাল দিবলৈ চেষ্টা কৰিম ভিডিঅ' ৰিলচবিলাক। তো বহুত বেছি থেংক ইউ আপোনালোকক মোক লগ দিব অহাৰ কাৰণে। আৰু ইয়াতে নিম্বু চাহ দি আছে, আৰু আমিও এনেকে অলপমান বহি যাওঁ, কাৰণ বহুত বেছি ভাগৰ লাগিলে, আৰু ই বোলে খাব, ময়ো খালোঁ। চাহ খাই থাকোঁতে আৰু এজন বাইদেউ আহিলে, আমাৰ ভিডিঅ' বোলে চাই ফটোষ্ট মাৰি ল'ল, আৰু এই মাইনাটো পুৰা চাই আছে ভিডিঅ' কৰি আছোঁ কাৰণে, পুৰা কথা চথা পাতি ল'লোঁ। মাইনাটো পুৰা কথা চথা নহয়, একদমতে লাজ পাই আছে। ইয়াৰ পৰা আমি ওলাই দিম বুলি ভাবিলোঁ, কাৰণ ওপৰত যাওঁতেও ইম্পচিবল, যাব নাযায়। তাৰ পৰা আহি ডাইৰেক্ট অতিথি ধাবাত মানে ভাত খাম বুলি ভাবিছোঁ, মানে ভোক লাগিছে, বহুত টাইম ৰখাৰ পিছত ফাইনেলি আহি গ'ল ভাত, আৰু এইটো খাবলৈ ধৰিছে, কাৰণ পুৰা ভোক লাগিছে আমাৰ দুটাক। ঘৰৰ পৰা নাখোৱাকৈ আহিছোঁ যিহেতু, পুৰা ভোক লাগি গৈছে, মেলাও হৈছে, 12টা পাত হ'ল, ভাত খোৱা হৈ গ'ল। এতিয়া তামোল এনেকৈ চবাই চবাই গৈ আছোঁ লাহে লাহে, আৰু বেটাই পুৰা খুচি যিহেতু পেট ভৰি গ'ল না চবৰে, সেয়েহে এতিয়া আহি গ'লোঁ মাকুৰি, যিহেতু ইফালে গৈছিলোঁ, আহোঁতে সোমালোঁ, আৰু ইয়াতে মানুহ নাই যিহেতু দিন হৈ আছে, আৰু ইয়াৰ প্ৰতিমূৰ্তিটো বহুত বেছি ভাল লাগিছে, কাৰণ পুৰা ৰাভা ড্ৰেছত আছে, আৰু ওচৰত আহি কিনে আপোনালোকক দেখুৱালোঁ, এনেকুৱা ৰাভা ড্ৰেছত প্ৰতিমূৰ্তিটো দেখিলে বহুত মনটো ভাল লাগি যায়। আপোনালোকৰ ফালে প্ৰতিমূৰ্তিটো কি কি ড্ৰেছত পিন্ধুৱাইছে আপোনালোকে কমেণ্ট কৰিবচোন। বাবুক বোলে এনেকুৱা খেলা বস্তুটো লাগে, তো ল'বলৈ আহিছোঁ, তাক লৈ আনাও নাই, তাক যদি আনো বহুত কিবা কিবি ল'ব, তাৰ কাৰণে একদম বাৰু ময়ে আনো। আৰু দিনৰ দৃশ্য এনেকুৱা, মানুহ চানুহ একদম খালী খালী লাগিব। আজিৰ ভিডিঅ'টো ইমানেই আছিল, আকৌ